একদম ফকতীয়া হয় বস্তুটো তাৰ কাপোৰত মই কেনেকৈনো মাছখন গুড মৰ্নিং বন্ধু বান্ধৱীসকল আৰু আজিৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ ৱেলকাম মোৰ চেনেললৈ আৰু আজিৰ ভিডিঅ'টো মই এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু আজি বতৰটো খুবেই ডাৱৰীয়া মই দেখাই আছোঁ আপোনালোকক বতৰটো অলপ প্ৰথমতে আনিছোঁ আৰু এয়া এতিয়া মই লগাইছোঁ ৱালত আৰু দেখাই আছোঁ আপোনালোকক মই ৱালখন এয়া মোৰ লগাই হৈ গৈছে ৱালত আৰু দেখিছে এয়া কিমান মানে কোৱালিটিটো ইমান ভাল নহয় আৰু আঠাটো একদম নাই একদম ফকতীয়া হয় বস্তুটো আৰু মই মেছৰ পৰা আনিছিলোঁ আৰু আপোনালোক যদি কোনোবাই ভাবিছে যে আনিব বুলি আৰু আনিব নালাগে আচলতে এইটো বহুত বেয়া হয় কিন্তু মই এইটো আনিছিলোঁ যিটো সেইটো ভাল হয় কিন্তু এইটো মই দেখাই আছোঁ আপোনালোকক এইটোৰ আঠাটো একদম এৰি নাযায় এইটো খুব ধুনীয়া হয় আৰু কিন্তু এইটো মই আজি যিটো আনিলোঁ দুটা আনিছিলোঁ এটা গল্ডেন আৰু এটা ৰেড কিন্তু দুইটাই খুব বেয়া আৰু এৰি গৈছে কিন্তু গল্ডেনটো অলপ ভাল যদিও ৰঙাটো কিন্তু একদম বেয়া হয় আৰু প্ৰায় উঠি গৈছে গোটেইকেইটা মানে পৰি যাব হয়তো দুদিনো নাথাকিব চাগে আৰু ভাল নহয় বস্তুটো আৰু আনিছোঁ কিবা কিবি এতিয়া দেখুৱাম আপোনালোকক চিলাবলৈ যাওঁ এখন মাস্ক আৰু মাস্কখন হ'ব মুগাৰ আৰু মুগাৰ কাপোৰত মই কেনেকৈনো মাস্কখন চিলাওঁ তেতিয়াহ'লে চাব ভিডিঅ'টো আৰু কোনোবাই যদি চিলাব বিচাৰে তেতিয়াহ'লে ঘৰতে এনেকৈ চিলাব পাৰিব আৰু মই মেচিনত চিলাম যেনিবা হাতেৰে নহয় মেচিনতে চিলাম আৰু অলপ ডিজাইন দিম বুলি ভাবিছোঁ অলপ ব্ৰাইডেল টাইপত মানে বনাম ভাবিছোঁ গতিকে চাই থাকিব মই কেনেকৈ বনাওঁ ব'লক এতিয়া বনাবলৈ যাওঁ আৰু আপোনালোকেও ব'লক
মোৰ ভিডিঅ'টোত লাইক এটা কৰি দিব আৰু মোৰ চেনেলত আজি যদি কোনোবা নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটোও দবাই দিব তেতিয়াহে মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাব ঠিক আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো আজি ইমানেই আছিলে আৰু আজিলৈ বাই বাই